গোলাঘাটৰ এগৰাকী প্ৰকৃতি কুঁৱৰী কণমানী খুচি। প্ৰকৃতিখন সেউজীয়া আৰু সেউজীয়া ধৰণী ধুনীয়া কৰাৰ মহৎ লক্ষ্য আৰু উদ্দেশ্যৰে আগবাঢ়ি অহা এগৰাকী 9 বছৰীয়া কণমানী গোলাঘাটৰ খুচি, অৰ্থাৎ তামান্না চান্দিল্য। কণমানী তামান্নাৰ এটাই মূল মন্ত্ৰ, গছবোৰ প্ৰকৃতিৰ গৌৰৱ হৈ জিলিকি থাকক। দেউতাক মাক ক্ৰমে দিগন্ত শৰ্মা আৰু পাপৰি শৰ্মাৰ একমাত্ৰ জৰিয়ে তামান্না চান্দিল্য। পিতৃ মাতৃৰ সামাজিক মহৎ গুণৰ আদৰ্শেৰে অনুপ্ৰাণিত হোৱা তামান্নাই 3 বছৰ বয়সৰ পৰা বিভিন্ন অঞ্চলত ৰোপণ কৰি আহিছে বিভিন্ন ধৰণৰ গছ, যাৰ ছাঁত জিৰণি লয় অক্লান্ত পৰিশ্ৰম কৃষককে ধৰি বিভিন্ন পথৰ পথি। খুচিৰ হাতত প্ৰাণ পাই উঠা বিভিন্ন প্ৰজাতিৰ গছেও দিছে বিভিন্ন ধৰণৰ উপহাৰ। প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যৰে কৃষ্ণচূড়া আৰু ৰাধাচূড়াৰ ফুলাৰ সময়ত ৰিঙিয়াই কৈ যায় খুচিৰ হাতৰ পৰশত প্ৰাণ পাই জীপাল হোৱা বুলি। 3 বছৰ বয়সৰ পৰাই বৰ্তমান সময়লৈকে একক প্ৰচেষ্টাৰে নিৰৱচ্ছিন্নভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গোলাঘাটতো হাজাৰৰো অধিক গছ পুলি ৰোপণ কৰিছে এই তামান্না চান্দিল্যই। তামান্না চান্দিল্যৰ এই মহৎ কাৰ্যত প্ৰশংসাত পঞ্চমুখ বহুতো প্ৰকৃতিপ্ৰেমী। প্ৰকৃতি সুৰক্ষাৰ লগত জড়িত এক স্বেচ্ছাসেৱী অনুষ্ঠান খুচি ফাউণ্ডেশ্যনে অসমৰ যোৰহাট, গোলাঘাট, মাজুলী, লখিমপুৰ, ধেমাজি আদি কেইবাখনো জিলাত মূল্যৱান গছপুলি ৰোপণ কৰি এক অপূৰ্ব নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে। গোলাঘাট শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ 4th শ্ৰেণী ছাত্ৰী তামান্না চান্দিল্যই লগৰ লগৰীয়াৰ লগতো গছ ৰোপণৰ প্ৰয়োজনীয়তাৰ বিষয়ে আলোচনা কৰে। অতি কম বয়সতে প্ৰকৃতিপ্ৰেমৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰা খুচিক আজিৰ পৰা কিছুদিনৰ আগতে গোলাঘাট বন বিভাগে টেঙানীৰ গেলিপুং নামৰ অঞ্চলৰ 100 বিঘা মাটিত গছপুলি ৰোপণৰ বাবে আবণ্টন জনায়। প্ৰথমতে মোৰ মা দেউতাই গৈছিলে, মা দেউতাই মোক বুজাইছিলে কি গছে আমাক কি দিয়ে, কি কি কাৰণে গছ লাগে। সেই তেতিয়াৰ পৰাই মোৰ গছটো গছ ভাল পোৱা হ'ল। সেইকাৰণে মা দেউতাই মোক গছপুলি ৰুবলৈ আৰু হেৰি কৰিলে আৰু উৎসাহ জগালে। সেইকাৰণে মই এতিয়া গছপুলি ৰুই আছোঁ। তাৰপৰা এতিয়া হিমন্ত বিশ্ব শৰ্মা, চাদক পাইন, তাৰপৰা আৰু সুশীল ঠাকুৰ স্কুলো থাকে কাৰণে ইমান সময় নাপাওঁ, কিন্তু যেতিয়াই সময় পাওঁ তেতিয়াই যাওঁ। নাই, তাই 3 বছৰ বয়সৰ পৰাই তাই গছপুলি ৰুই আছে। তাই সৰুতে তাৰমানে আমি যেতিয়াই থওঁ তাইক এইটো গছ পোৱাত এখলা নিচিঙাই গছপুলি কিবা এটা পালে হেৰি কৰি থয়, তেতিয়া আমি মাক আৰু মই আমি চিন্তা কৰিলোঁ তাইৰ বাৰ্থডে দিনা আমি গছপুলি ৰুওঁ। ক্ৰমাগতভাৱে তাই এদিন দুদিন এনেকৈ গছপুলি ৰুই থাকোঁতে ৰুই থাকোঁতে তাই এতিয়া বয়স এতিয়া তাই 10 বছৰ। তাই শংকৰদেৱ শিশু নিকেতনৰ 4th শ্ৰেণী ছাত্ৰী। তাই এতিয়ালৈকে প্ৰায় 1000 ওপৰত গছপুলি ৰুলে। এই গছপুলি ৰোৱা ক্ৰমান্বয়ে বাঢ়ি গৈ আছে। আমিও সংৰক্ষণ কৰিছোঁ মাক বাপেকে যিমানখিনি পাৰোঁ। হেৰি কৈছে আৰু এটা কথা, ঠিক আমি বিয়া সবাহ বা জন্মদিনত আমি তাইক এটাই উৎসাহ দিছোঁ যে তুমি গছপুলিৰ উপহাৰ দিয়া। আমি সেই ধাৰাটো অব্যাহত ৰাখিছোঁ, বৰ্তমান গছপুলি উপহাৰ দি আহিছোঁ। আৰু তেনেকুৱাতে আমাক বন বিষয়া মহোদয়ে লগ পালে খুচিক, খুচিক লগ পাই এতিয়া তেনেকুৱা প্ৰায় 100 বিঘা মাটি খুচিক ৰোপণ কৰিবলৈ গছপুলি ৰোপণৰ অনুমতি প্ৰদান কৰিছে। ফৰেষ্ট মিনিষ্টাৰ মাননীয় চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়ে তাইৰ লগত গছপুলি ৰোপণ কৰিছেহি। বিভিন্ন জেগাত মৃণাল শইকীয়া ডাঙৰীয়া আছে, সুশীল ঠাকুৰে এনি টাইম তাইৰ লগত গছপুলি সংৰক্ষণ আৰু সজাগতাৰ বিষয়ে তাইক কয় আৰু সেইমতে আগবাঢ়ি গৈ আছে। আৰু এনেদৰে আমি আগবাঢ়ি গৈ আছোঁ। আৰু তাইক লৈ আমি কল্পনা কৰিছোঁ যে আমি কণ কণ শিশুসকলক লৈ গছপুলি ৰোপণ কৰি গছপুলি জীয়াই থকাৰ মানসিকতাটো তেওঁলোকক সজাগ আৰু সচেতনতা আগবঢ়াই লৈ আমি আগবাঢ়ি গৈ আছোঁ।